हेलो फ्रेंड्स, आज मैं आज गुवाहाटर सरुसजा स्टेडियम जो 44वां चेस अलिम्पियाड टर्च रिले फांगशन अनुषित हम गई है और यार चेस अलिम्पियाड भारत चेन्नईत अनुषित हम 28 जुलाई पर 10 अगस्त लैक और यह टर्च रिले तो गुवाहाटर भारत अन्य 75 ठाई ले जाकसन फ्रेंड्स तैयार भिडियो तो आम सकते उपभोग करूँ ये दृश्य तो चाय मोर इमान भल लगिले। इते 75 जन प्रतिजोगी बहि आसे और जिसके पश्चिम बंगर ग्रैंडमास्टर मित्रव गुहार लगत एकोखनको चेस खेल खेल सुविधा लाभ करिसे। এইখিনিতে মই কবলে বিচাৰিছো ফিডে যি চেস খেলৰ ইন্টাৰনেচনেল গভৰ্নিং বডি হয় তেওঁলোকে মানে যেনেকে অলিম্পিকত টৰ্চ ৰিলে থাকে ঠিক তেনেদৰে চেস অলিম্পিয়াডতো এই টৰ্চ ৰিলেটোৰ আৰম্ভণি কৰিবলৈ বিচাৰিছে। মই আপোনালোকক জনাবলৈ পাই বহুত সুখী হৈছো যে ভাৰত প্ৰথমখন দেশ হবলৈ গৈ আছে যি এই টৰ্চ ৰিলেৰ প্ৰক্ৰিয়াটো চেস অলিম্পিয়াডত আৰম্ভণি কৰিব। এতিয়া আহকচোন আমি সকলোৱে এই নাচো নাচো লগা বিহুটো উপভোগ কৰোঁ। এয়া পশ্চিমবঙ্গৰ গ্ৰেণ্ডমাষ্টাৰ মিত্ৰব গুহা তেওঁ অসমৰ চেছ প্লেয়াৰসকলক উদ্দেশ্যি কি কয় শুনো শুনা হওক। আসাম ইজ ইম্প্ৰুভিং ভেৰি কুইকলি এণ্ড ইট হেজ অলৰেডি ওৱান ইণ্টাৰনেচনেল মাষ্টাৰ এণ্ড সাম মায়াংক বিকেম নেচনেল আণ্ডাৰ 70 চেম্পিয়ন ৰিচেণ্টলি আই থিংক আসাম উইল গেট এ গ্ৰেণ্ডমাষ্টাৰ ভেৰি চুন। থেংক ইউ। মোৰ লগত অকণমানি ভণ্টি এজনী আছে। মোৰ নাম ঋদিকা দাস।
আৰু তুমি অলিম্পিয়াডৰ কাৰণে সিলেকচন হৈছা নহয়নে? অলিম্পিয়াড হ'ব চেন্নাইত হ'ব নহয়নে? ভুল কৈছো নেকি? নাই নাই চেন্নাই। তুমি চেন্নাই খেলিবলৈ যাবা? অঁ যাম। তোমাৰ অসমৰ মানে যিখিনি খেলুৱৈ আছে বা যিখিনিয়ে খেলা নাই এতিয়ালৈকে তেওঁলোকৰ কাৰণে তুমি কি এটা মেছেজ দিম বুলি? তেওঁলোকৰ কাৰণে মই মানে সিহঁতে ভাল খেলক চবে, মানে একচুৱেলি চেছৰ বহুত মাইণ্ড গেম হয় ন, তে কিছুমানে যেতিয়া হাৰে বহুতে ডিচএপইণ্ট হৈ যায় আৰু সিহঁতৰ গেমবোৰ এৰি দিব লগা হৈ যায়। কিন্তু সেনেকুৱা মোৰ লাগে কেতিয়াও গিভ আপ কৰিব নালাগে, কাৰণ মই এক বহুত খেলাত ময়ো হাৰিছোঁ, বাট ষ্টিল মই আৰু গিভ আপ কৰা নাই এতিয়ালৈকে। মই খেলি আছোঁ আৰু চাওঁ মই কেতিয়ালৈকে পাৰোঁ খেলিম। মোৰ ফালৰ পৰা তোমালৈ বেষ্ট অফ লাক থাকিলে। থেংক ইউ থেংক ইউ। ভণ্টি তোমাৰ নামটো? তমন্না শৰ্মা। তোমাৰ ঘৰ? গ্ৰুপনগৰ ভাঙা ঘৰ। আৰু তুমি চেছ খেলত পাৰ্টিচিপেট কৰিছিলা নহয়নে? হয়। আৰু তোমাৰ চেছ খেল খেলি কেনেকুৱা লাগে? ভালেই লাগে। আৰু তুমি অলিম্পিয়াডৰ কাৰণে চিলেকশ্যন হৈছা নেকি, য'ত চেন্নাইত যি হ'ব যে তাৰ কাৰণে চিলেকশ্যন তুমি হৈছা নেকি? নাই। আজি ইয়াত আহি অলিম্পিয়াডৰ এই প্ৰগ্ৰেমটোত আহি তোমাৰ কেনেকুৱা লাগিলে? বহুত ভাল লাগিছে। আৰু অসমৰ প্লেয়াৰখিনিৰ কাৰণে যিখিনিয়ে এতিয়ালৈকে খেলা নাই বা খেলিম বুলি ভাবিছে আৰু যিখিনি খেলি আছে সিহঁতৰ কাৰণে তোমাৰ কিবা মেছেজ দিবা নেকি তুমি? মই এইটোৱেই ক'ম কি সিহঁতে ভালকৈ খেলক আৰু পিছতকৈ ভাল পাৰফৰ্মেঞ্চ কৰক। থেংক ইউ। আৰু তোমাৰ মানে তোমাৰ লাইফটোৰ কাৰণে মোৰ শুভেচ্ছা থাকিলে, তুমি আগবাঢ়ি যোৱা, ভালকৈ খেলা, শুভেচ্ছা সদায় আছে। থেংক ইউ। প্ৰগ্ৰেম শেষ হৈ গ'ল, প্ৰগ্ৰেম শেষ হ'ল, ওলাই পেলাই গৈ আছোঁ। আজিৰ ভিডিঅ'টো ইমানেই, ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকন ছাবস্ক্ৰাইব কৰিব, পাহৰিছিলোঁ ক'বলৈ, ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ, পাই আছোঁ আপোনালোকক মোৰ অন্য এটি নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই বাই।